স্বাগতম জানাইছো ই নিউজ এনিলৈ ষ্টুডিঅত মই ডেইজিৰ লৈ আহিছো এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ ধুবুৰী বন বিভাগৰ নেতৃত্বত চলিছে বৃহৎ সিন্ডিকেট WhatsApp গ্ৰুপ খুলি অবৈধ কাঠ মাফিয়া পৰা সংগ্ৰহ কৰা হয় ধন আৰু এই সিন্ডিকেটৰ নেতৃত্বত আছে মুছাৰফ হুছেইন চৌধুৰী নামৰ এজন লোক জানাইছো সবিশেষ খবৰ ধুবুৰী বন বিভাগৰ নেতৃত্বত বৃহৎ সিন্ডিকেট ধুবুৰী বন বিভাগৰ নেতৃত্বত চলি আছে বৃহৎ সিন্ডিকেট সিন্ডিকেটৰ নেতৃত্বত ৰেঞ্জাৰ মুছাৰফ হুছেইন চৌধুৰী সিন্ডিকেটৰ নেতৃত্বত আছে ৰেঞ্জাৰ মুছাৰফ হুছেইন চৌধুৰী WhatsApp গ্ৰুপ খুলি অবৈধ কাঠ মাফিয়াৰ পৰা ধৰ সংগ্ৰহ ধুবুৰী বন বিভাগৰ নেতৃত্বত চলি আছে এই বৃহৎ সিন্ডিকেট আৰু সিন্ডিকেটৰ নেতৃত্বত আছে ৰেঞ্জাৰ মুছাৰফ হুছেইন চৌধুৰী WhatsApp গ্ৰুপ খুলি অবৈধ কাঠ মাফিয়াৰ পৰা ধন সংগ্ৰহ ধুবুৰীৰ DFOক অন্ধকাৰত ৰাখি মুছাৰফ হুছেইন চৌধুৰীয়ে চলাই গৈছে সিন্ডিকেট WhatsApp গ্ৰুপ খুলি অবৈধ কাঠ মাফিয়াৰ পৰা ধন সংগ্ৰহ এফচিয়া ষ্টাইমবাৰ মাইলছ এণ্ড ডিপট নামৰ গ্ৰুপটোত কাঠ মাফিয়াৰ সৈতে কথা পাতে বিতৰ্কিত ৰেঞ্জাৰগৰাকীয়ে WhatsApp গ্ৰুপটোত আছে 61গৰাকী কাঠ ব্যৱসায়ী আৰু ৰেঞ্জাৰগৰাকীৰ অধীনত চলি আছে 40টাতকৈ অবৈধ কাঠ মিল 61জনীয়া এই WhatsApp গ্ৰুপত ৰেঞ্জাৰৰ মেছেজ আৰু শিল ব্যৱসায়ীসকলৰ বাবেও আন এটা WhatsApp গ্ৰুপ খুলি লৈছে ৰেঞ্জাৰ মুছাৰফ হুছেইন চৌধুৰী আৰু এনেকৈ WhatsAppৰ মাজেৰে ব্যৱসায় চলাই গৈছে মুছাৰফ হুছেইন চৌধুৰী WhatsAppৰ জৰিয়তে বাৰ্তালাপ কৰে অবৈধ মাফিয়াসকলৰ সৈতে আৰু এনেদৰে চলাই গৈছে নিজৰ সিন্ডিকেট প্ৰতিখন শিল ভৰ্তি ট্ৰাক ডাম্পাৰৰ পৰা মাহেকীয়া হিচাপত সংগ্ৰহ কৰে ধন মুছাৰফে শিলৰ ট্ৰাক ডাম্পাৰৰ পৰা ধন সংগ্ৰহৰ বাবে নিয়োগ কৰিছে লতিফ নামৰ এগৰাকী ব্যক্তি ধুবুৰী বন বিভাগৰ নেতৃত্বত চলিছে বৃহৎ সিন্ডিকেট সিন্ডিকেটৰ নেতৃত্বত আছে ৰেঞ্জাৰ মুছাৰফ হুছেইন চৌধুৰী আছে এই সিন্ডিকেটৰ নেতৃত্বত ধুবুৰীৰ DFOক অন্ধকাৰত ৰাখি মুছাৰফ হুছেইন চৌধুৰীয়ে চলাই গৈছে সিন্ডিকেট WhatsApp গ্ৰুপ খুলি অবৈধ কাঠ মাফিয়াৰ পৰা সংগ্ৰহ কৰে ধন WhatsApp গ্ৰুপ খুলি লৈছে এটা 61জনীয়া WhatsApp গ্ৰুপৰ জৰিয়তে কথা পতা হয় এই অবৈধ কাঠ ব্যৱসায়ৰ বিষয়ে আৰু আনহাতে শিল ভৰ্তি ট্ৰাক আৰু ডাম্পাৰৰ পৰাও মাহেকীয়া হিচাপত সংগ্ৰহ কৰে ধন মুছাৰফে শিলৰ ট্ৰাক ডাম্পাৰৰ পৰা ধন সংগ্ৰহৰ বাবে নিয়োগ কৰিছে লতিফ নামৰ এগৰাকী লোকক আৰু WhatsApp গ্ৰুপ খুলিয়েই চলাই গৈছে নিজৰ সিন্ডিকেট ধুবুৰী বন বিভাগৰ নেতৃত্বতেই চলিছে এই বৃহৎ সিন্ডিকেট সিন্ডিকেটৰ নেতৃত্বত আছে ৰেঞ্জাৰ মুছাৰফ হুছেইন চৌধুৰী কাঠ মাফিয়া নেতৃত্বত এতিয়া ৰেঞ্জাৰৰ নেতৃত্বত চলিছে এতিয়া এই কাঠ মাফিয়া মুছাৰফ হুছেইন চৌধুৰীৰ নেতৃত্বতে চলি আছে এই সিন্ডিকেট DFOক অন্ধকাৰত ৰাখি মুছাৰফ হুছেইন চৌধুৰীয়ে চলাই গৈছে সিন্ডিকেট WhatsApp গ্ৰুপ খুলি অবৈধ কাঠ মাফিয়াৰ পৰা ধন সংগ্ৰহ কৰে মুছাৰফ হুছেইন চৌধুৰী আৰু লগতে প্ৰতিখন শিল ভৰ্তি ট্ৰাক ডাম্পাৰৰ পৰা মাহেকীয়া হিচাপত সংগ্ৰহ কৰে ধন আৰু এই ধন সংগ্ৰহ কৰিবলৈ মুছাৰফ হুছেইন চৌধুৰীয়ে নিয়োগ কৰিছে লতিফ আলী নামৰ এগৰাকী ব্যক্তি আৰু এই ঘটনা সন্দৰ্ভত আমাৰ হাতত কিছু মন্তব্য আছে আৰু আমি শুনাই ল'ব খুজিছোঁ সেয়া ই নিউজ এনিৰ দৰ্শকসকলক নতুন আহিছে সি আৰু কি অলৰেডি WhatsApp গ্ৰুপ যে খুলিছে কোনো মানে মহলৰ মালিকৰ নম্বৰ নাই তাতে হ্যাঁ এটাই আছে সবগুলো আছে সবগুলো তাতে নম্বর আছে সবগুলো বিলাক দালাল সব দালালের নম্বর আছে তার মাঝে একটা দালাল আছে হ্যাঁ তার মাঝে একটা দালাল আছে লতিফ লতিফের নম্বরটা আছে ইয়াত লতিফে ধন কালেকশন করে আনি এই রেঞ্জারক দেয় ডিপু রেঞ্জারক দেয় মিস্টার চৌধুরী যে আছে ডিপু রেঞ্জার চৌধুরী এই চৌধুরীকে দেয় ধন কালেকশন করি আর কোনো মহলের মালিকের তাদের নম্বর নেই সেইকেটা আছে দালাল সেইকেটা আছে দালাল ওই তারের নম্বরে ধন কালেকশন করি আনি এই তোমার কি আনি তাতে মানে কালেকশন করে এই রেঞ্জারক দেয় এই মিনাস কিছুদিন আগত একটা ডিপ আছিল হি মানে হাঙুর খিসে এই মিনাসে বিভিন্ন ধরনের এনি টাইম অফিসত বহি থাকে যিমান বালুর গাড়ি আহি আছে এই মিনাসে ধন কালেকশন করি অলরেডি ডিপু রেঞ্জারক মুছাৰফ চৌধুৰী
তাক মানে ধন কালেকশন করে দিয়ে আছে তার কোনো পার্মানেন্ট চাকরি নয় হি দালাল মানে কালেক্টর হিসাবে বিভিন্ন ঠাই বিভিন্ন জনক নিয়োগ করেছে নাকি ইয়েস ইয়েস তাকলে বিভিন্ন জায়গা পাথরের গাড়িয়ে বিলেকশন করে আছে বালুর গাড়ি বিলেকশন করে আছে এই কারণে ডিএফও নিজে এতিয়া উলাই রেঞ্জারও রেঞ্জারও কোনো পারমিশনই না দেয় মানে ফোনে না করে যে মাল ধরব যাম কোনো রেঞ্জার কোনো গুরুত্ব না দেয় বা ডিবুর কাম ডিবু করে যায় এটা হাই লিমিট একটা অফিসার ডিবু স্যার ধন্যবাদ এইটু মানে এইটু মানে এতিয়া ডাইরেক্ট মানে গাড়ি ধরা শুরু করে দিয়েছে এটু কোন হয় দালাল হয় এই ধন ধন কালেকশন করে দিয়েছে তোমার রেঞ্জার তোমার মুশারফ চৌধুরী ও তাতে প্রমাণ আছে অলরেডি মানে শ্রীরামপুরের পড়া যে আহি আছে বালাজন হয়ে যে আহি আছে হ্যাঁ অলরেডি এতিয়া বাধ্য হই কি করে আছে আমার ডিবু স্যার যে আছে ডিবু স্যারে নিজের এইবিলাক গাড়িবিলাক ধরি আছে আমার ডিপু রেঞ্জার কিয় না নাই তার ঘটলা আছে বহুত ঘটলা আছে এতিয়া বাধ্য হই আমার ডিপু স্যারে নিজে যে গাড়িবিলাক ধরি আছে আর কি একটু হোয়াটসঅ্যাপ গ্রুপ খুলিছে যে অলরেডি মোশারফ ডিপু রেঞ্জার চৌধুরী নতুন আইছে হি আর কি অলরেডি হোয়াটসঅ্যাপ গ্রুপ যে খুলিছে কোন মানে মহলের মালিকের নম্বর নাই তাতে হ্যাঁ এটাই আছে সবগুলো আছে সবগুলো তাতে নম্বর আছে সবগুলো বিলাক দালাল সব দালালের নম্বর আছে তার মাঝত একটা দালাল আছে হ্যাঁ তার মাঝে একটা দালাল আছে লতিফ লতিফের নম্বরটা আছে ইয়াত লতিফে ধন কালেকশন করিয়া